ধুনিয়া দেখিছে হাতত এজৰ ধুনিয়া কাপোৰ সিম্পল ডিজাইনৰ মিক্স পাটৰ জোৰা লৈছো অৰ্থাৎ মিক্স সেটৰ জোৰা বানাৰসী মিক্স সেট আৰু এজৰ দেখা পাইছে মোৰ হাতত সিম্পল হয় জোৰাটো এনেকে গুটে গাত সৰু সৰু বুটা আছে আৰু এখন আছে ইয়াৰে মেখেলাখন মেখেলাখন এনেকুৱা থাকিব একেবাৰে সিম্পল হয় পাৰ্টি ওয়েৰ জোৰা লগতে ব্লাউজ পিস আছে ব্লাউজ পিসটো গুটে গাত বুটাৰ কাম কৰা থাকিব আৰু কপাৰ গুণাৰ এটা সাইড পটিও আছে আৰু কাপোৰযোৰ প্ৰথমতে আপোনালোকে যিসকলে ভিডিঅটো চাইছে জনাওকচোন কেনেকুৱা লাগিছে আৰু এইযোৰ কাপোৰ মই আজি বিশেষকৈ আমি আজি ডিয়ামৌ চিল্ক হাউচৰ ফালৰ পৰা প্ৰতিযোগিতাখন ৰাখিছোঁ কাৰণ আপোনালোকে সদায় বিচাৰি থাকে যে ডিয়ামৌ চিল্ক হাউচৰ ভিডিঅ' আৰু লাইভ ভিডিঅ'বিলাক আপোনালোকে শ্বেয়াৰ কৰে আৰু শ্বেয়াৰ যোনগৰাকীয়ে সৰ্বাধিক শ্বেয়াৰ কৰে তেখেতে সদায় এটা গিফ্ট বিচাৰে সেইকাৰণে আজি আমি এইযোৰ উপহাৰ হিচাপে ৰাখিছোঁ আপুনিও যদি ভিডিঅ'টো দেখা পাইছে লগে লগে শ্বেয়াৰ কৰক নিজৰ আপোনজনক বা নিজৰ বান্ধৱী বা বন্ধুলৈ আৰু শ্বেয়াৰ কৰি আমাক স্ক্ৰীণশ্বট দিব স্ক্ৰীণশ্বট দিয়া কাৰণে ফোন নাম্বাৰ দিয়া আছে স্ক্ৰীণত সেই নাম্বাৰটোত আৰু দিয়াৰ পাছত আপোনালোকৰ ভিতৰত যিগৰাকীয়ে সৰ্বাধিক শ্বেয়াৰ কৰিব তেখেতক আমাৰ ফালৰ পৰা এই কাপোৰযোৰ নেক্সট আমাৰ ভিডিঅ'ত আপোনালোকৰ ওচৰত জনাম তেখেতৰ নাম আৰু তেখেতলৈ এই কাপোৰযোৰ আমি উপহাৰ হিচাপে পঠাই দিম প্ৰিয় দৰ্শক ডিয়ামৌ চিল্ক হাউচৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ ওচৰত একেবাৰে নতুন নতুন ডিজাইনৰ ধুনীয়া ধুনীয়া মেখেলা চাদৰ লৈ আহিছোঁ বিশেষকৈ আজিৰ ভিডিঅ'ত আপোনালোকে সকলো ধৰণৰ মেখেলা চাদৰ দৈনন্দিন ব্যৱহাৰ কৰিব পৰা পাৰ্টি ৱেৰত পিন্ধিব পৰা সকলো ধৰণৰ মেখেলা চাদৰ দেখা পাব গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব প্ৰথমতে ইয়াত দেখিছে একেবাৰে নতুন ডিজাইন নতুন কালেকশ্যন আপোনালোকৰ ওচৰত লৈ আহিছোঁ এয়া হৈছে টছ কটনৰ যোৰা বৰ্তমান টচ কটনৰ যোৰা বহুত বেছি চলি আছে আৰু এইটো হৈছে ডিজিটেল টচ কটন আপোনাৰ ডিজিটেল টচ কটনৰ মেখেলা চাদৰ চাওক ইমান ধুনীয়া শ্বাইনিং এটা আছে এইখন মেখেলাখন আৰু লগতে এইটো হৈছে ইয়াৰে ব্লাউজ পিচ কাপোৰটো পিন্ধি যথেষ্ট ভাল পাব ব্লাউজ পিচটো চিম্পল থাকিব আৰু এইখন হৈছে ইয়াৰে চাদৰ দেখাত একেবাৰে হুবহু পাটৰ কাপোৰ যেন লাগিব আৰু একেবাৰে কোমল হয় চাওক এইখন হৈছে চাদৰখন চাওক চাদৰখন এনেকুৱা আছে তাকো চেল্ফ বৰ্ডাৰ এনেকে পুৰা এক লাইন এনেকে বুটাৰ কাম কৰা আছে চেল্ফ বৰ্ডাৰৰ এয়া চাওক এইখন চাদৰখন আৰু ইয়াৰে আঁচলখন হ'ব এনেকুৱা ডিজাইন আৰু এইযোৰ হৈছে টচ কটনৰ যোৰা ডিজিটেল টচ কটনৰ যোৰা আৰু এইযোৰ আপোনালোকে ডিয়ামৌ চিল্ক হাউচৰ পৰা ল'ব পাৰিব ইয়াতে ধুনীয়া এয়া আনকমন ডিজাইন আছে চাওক আৰু এই কাপোৰযোৰ আজি আপোনালোকে ডিস্কাউণ্টত লাভ কৰিব ইয়াৰ এম আৰ পি হৈছে 2000 আৰু ডিয়ামৌ চিল্ক হাউচৰ দৰ্শকসকলৰ কাৰণে এই কাপোৰযোৰ আপোনালোকে আজি লাভ কৰিব 1800 টকাত আপোনালোকৰ ওচৰত অন্য এটা কালাৰ লৈ আহিছোঁ একেবাৰে মাৰ্কেটত নতুন হয় এয়া ডিজাইন আৰু এয়া কালেকশ্যন ডিজিটেল টচ কটন হয় এয়া চাওক এইখন চাদৰখন প্ৰতিটো কালাৰে ধুনীয়া আৰু এইবিলাক বিশেষকৈ ডেইলি ৱেৰৰ কাৰণে নহয় আপোনালোকে বিয়া বাৰু কিবা অনুষ্ঠান থাকিলে এনেকুৱা কালেকশ্যন পিন্ধিব পাৰিব এখন মেখেলা এইটো হৈছে ইয়াৰে ব্লাউজ পিচ চিম্পল থাকিব কাপোৰযোৰ চেল্ফ বৰ্ডাৰে থাকিব চেম ডিজাইন থাকিব আগৰযোৰৰ সৈতে কালাৰ বেলেগ বেলেগ দেখাম মই আপোনালোকক এয়া চাওক একেবাৰে সকলোতকৈ বেছি ধুনীয়াকৈ চলা কহলচি ডিজাইনৰ কাপোৰ এযোৰ আজি আপোনালোকে 1800 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত এই কালাৰটো লৈ আহিছোঁ দেখাত কিন্তু ডাইট টচৰ দৰেও হয় দেখাত চাওক ইমান ধুনীয়া আৰু এইখন হৈছে চাদৰখন এই কালাৰটো কেনেকুৱা লাগিছে জনাব লগত থাকিব এখন ইয়াৰে মেখেলাখন আৰু এইটো হৈছে ইয়াৰে চিম্পল ব্লাউজ পিচ এইযোৰো চেল্ফ বৰ্ডাৰে হয় চেম ডিজাইন কালাৰ বেলেগ এইযোৰো আপোনালোকে লাভ কৰিব 1800 টকাত দেখা পাইছে এইযোৰটো আৰু বেছি ধুনীয়া লাগিব দেখাত পুৰা পুৰি পিয়ৰ টচ যেন দেখা গৈছে কালাৰটো মুগা তাতে চকলেট কালাৰ আৰু এইফালে গল্ডেন নহয় কপাৰ চকলেট কালাৰ আৰু কপাৰ গুণাৰ কাম কৰা এয়া চাওক কি ধুনীয়া লাগিব চেল্ফ বৰ্ডাৰ কলচী ডিজাইনৰ এই কাপোৰযোৰ আৰু চাদৰখনৰ আঁচলটো চাওক আঁচলটোত এয়া ডিজাইন আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনো ধুনীয়া এনেকৈ কাম কৰা আছে লগতে ব্লাউজ পিচটো চিম্পল এইযোৰো আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1800 টকাত লৈ আছোঁ অন্য এটা কালাৰ এই কালাৰটো কেনেকুৱা লাগিছে জনাবচোন এইটো কিন্তু বিৰাট আনকমন কালাৰ হয় চাওক আৰু এইটো চেল্ফ বৰ্ডাৰে কাম কৰা আপোনালোকৰ কোনযোৰ পচন্দ লাগিছে পটাপট বুকিং কৰিব কাৰণ এয়া কালেকশ্যন একেবাৰে ষ্টক লিমিটেড হয় গতিকে আজিয়ে বুকিং কৰিব এইখন মেখেলা ব্লাউজ পিচটো চিম্পল থাকিব এটা ছাইড পটি থাকিব আৰু এইযোৰো আপোনালোকে 1800 টকাত লাভ কৰিব এতিয়া অন্য এটা ডিজাইনত লৈ আহিম একেই কাপোৰ ডিজাইনটো বেলেগ ইয়াৰে বিৰাট ধুনীয়া ধুনীয়া
ডিজাইন আছে মানে এটাতকে এটা ডিজাইন বেছি ধুনিয়া কব লাগিব এটো ডিজাইন আপোনালকে আগতে দেখা নাই সাও বক্স বক্স ডিজাইন আৰু মিনা কৰা আছে এটো ডিজিটেল টস কটনৰ জুড়া এফক সেল বৰ্ডাৰ হয় এই ডিজাইনটো খালি অলপ বেলেগ হ'ব আৰু এখন আছে ইয়াৰে মেখেলাখন মেখেলাখন এনেকে ওপৰলৈকে কাম কৰা থাকিব লগতে ব্লাউজ পিস আছে ব্লাউজ পিসটোৰ হাতত এনেকে সাইড পটি থাকিব এটো ব্লাউজ পিসৰ মানে হাতৰ ডিজাইন আৰু এই কাপোৰযোৰ পিন্ধিলে বিৰাট ধুনিয়া লাগিব গাত পুৰা লিপিট খাই থাকিব ডিজিটেল টস কটন সবচোন দেখাত পুৰা ডাইটছৰ দৰে দেখা পাব আৰু এজোৰো MRP 2000 আজি আপোনালোকে লাভ কৰিব 1800 টকাত পাইছো অন্য এটা কালাৰ এই কালাৰটো চাব পাৰে এটো অলপ আনকমন কালাৰ খুব কম দেখা পোৱা যায় এই কাপোৰটো কালাৰটো এটো চাওক সেলফ বৰ্ডাৰ এনেকে মিনা কৰা আছে আৰু কপাৰ গুণাৰ কাম কৰা আছে এখন চাদৰ লগত এখন আছে ইয়াৰ ধুনীয়া মেখেলাখন আৰু ব্লাউজ পিছৰ হাতত এনেকে ডিজাইন থাকিব এটা ডাঙৰ পটি থাকিব ব্লাউজ পিছটোত আৰু এখন চাওক চাদৰখন লগতে আঁচলটোত এনেকে ডিজাইন থাকিব এইযোৰো আজি আপোনালোকে 1800 টকাত লাভ কৰিব চাব পাৰে এইযোৰ বহুত ধুনীয়া কাপোৰ চাওক এখন হৈছে মেখেলাখন আৰু এইটো হৈছে ব্লাউজ পিচটোৰ হাতত এনেকে ধুনীয়া ডিজাইন থাকিব আৰু এয়া হৈছে চাদৰখন কালাৰটো চাওক কিমান ধুনীয়া লাগিব পিন্ধিলে আপোনালোকক আৰু আঁচলটোত এনেকুৱা চেল্ফ বৰ্ডাৰ ডাঙৰ ডাঙৰ এনেকুৱা কাম কৰা আছে আৰু এইযোৰো আজি 1800 টকাত লাভ কৰিব কালাৰ লৈ আহিছো মই আজি চেল্ফ বৰ্ডাৰ দুটা ডিজাইনত দেখাইছো আৰু বেছি ডিজাইন চাব হলে যিটো নাম্বাৰ দিয়া আছে আমাৰ স্ক্ৰীনত দিয়া আছে সেই নাম্বাৰটোত কণ্টেক্ট কৰিব আপোনালোকে আৰু এইখন হৈছে ইয়াৰে মেখেলাখন লগতে এইটো ব্লাউজ পিচ থাকিব আৰু এয়া চাওক কালাৰটো কাপোৰযোৰা আৰু এইযোৰো আপোনালোকে আজি লাভ কৰিব 1800 টকাত অৰেঞ্জ কালাৰ কমলা ৰঙৰ লৈ আহিছোঁ অন্য এটা যোৰা এইটো চাওক এইটো কিন্তু অলপ ডিপ অৰেঞ্জ কালাৰ থাকিব ডিজিটেল টচ কটনৰ যোৰা এয়া চাওক এখন চাদৰখন আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনতো হালধীয়া মিনা কৰা আছে লগতে ব্লাউজ পিচটো চিম্পল হ'ব আৰু এইযোৰ কাপোৰো আপোনালোকে আজি আমাৰ পৰা লাভ কৰিব 1800 টকাত কৈছোঁ লেভেণ্ডাৰ কালাৰ লৈ আছোঁ লাইট লেভেণ্ডাৰ কালাৰ চাওক এইটো চেল্ফ বৰ্ডাৰ যোৰা ইমান ধুনীয়া লাগিব এই যোৰাটো পিন্ধিলে আৰু এতিয়া এনেকুৱা কালেকশ্যন এতিয়া আপোনালোকে পায় নে নাপায় সেইটোহে কথা কাৰণ একেবাৰে ষ্টক লিমিটেড আছে গতিকে সোনকালে সোনকালে বুকিং কৰিব প্ৰথম কেইগৰাকীয়ে যোনে চাব বুকিং কৰিব তেখেতে ল'ব পাৰিব আকৌ অলপ সময় লাগিব বনাওঁতে এয়া চাওক এইটো ব্লাউজ পিচ আৰু এইখন হৈছে মেখেলা আৰু এই কাপোৰযোৰ ইমান ধুনীয়া লাগিব পিন্ধিলে চাওক কালাৰটোতো ধুনীয়াই আৰু বিয়া বাৰু সকলো ঠাইতে পিন্ধি যাব পাৰিব আপোনালোকে এইযোৰ আজি মাত্ৰ 1800 টকাত লাভ কৰিব অন্য এটা কালাৰ লৈ আছোঁ এই কালাৰ লৈ আছোঁ আজি দুটা ডিজাইন দেখালোঁ চেল্ফ বৰ্ডাৰৰ কেনেকুৱা লাগিছে কমেণ্ট কৰিব নেক্সট ভিডিঅ'ত আৰু ধুনীয়া ধুনীয়া মানে কালাৰত চাব পাৰিব আপোনালোকে এখন আছে ইয়াৰে মেখেলাখন মেখেলাখনো ধুনীয়া লগতে ব্লাউজ পিচ আছে ব্লাউজ পিচটো হ'ব এইটো ব্লাউজ পিচটোৰ হাতত এনেকৈ ডিজাইন আছে আৰু এইযোৰ কাপোৰো আপোনালোকে আমাৰ পৰা লাভ কৰিব আজি 1800 টকাত পাইছোঁ আজি অকণমান অফাৰত মেখেলা চাদৰ শ্লেপ কটনৰ মেখেলা চাদৰ আমাৰ এনেকুৱা মেখেলা চাদৰ এতিয়া উইণ্টাৰ কালেকশ্যন আমাৰ অফাৰ দি থকা হৈছে ইয়াৰ MRP 1000 কিন্তু আজি আপোনালোকে এইযোৰ কাপোৰ 750 লাভ কৰিব 750 টকাতে লাভ কৰিব চাওক 750 লাভ কৰিব ধুনীয়া এটা যোৰা শ্বিপিং এক্সট্ৰা দিব নালাগে এয়া চাওক এখন মেখেলাখন আৰু এইটো হৈছে ইয়াৰে ব্লাউজ পিচ ষ্টক ক্লিয়াৰেন্স অফাৰ আপোনালোকে ল'ব পাৰিব 750 টকাতে এটা ধুনীয়া বগা যোৰা এয়া চাওক আঁচলটোত এনেকৈ ডিজাইন থাকিব আপোনালোকৰ ওচৰত অফাৰত অন্য এটা যোৰা লৈ আহিছোঁ এইটো এটা আছে দেই আপোনালোকৰ ওচৰত লৈ আহিছোঁ চাওক ধুনীয়া কালাৰ আৰু এইখন হৈছে ইয়াৰে মেখেলাখন ব্লাউজটো চিম্পলেই থাকিব এয়া চাওক এখন মেখেলাখন কালাৰটো আপেল কালাৰ হ'ব আৰু এয়া ছাইড পটিয়াৰ ব্লাউজ পিচ কাপোৰটো পিন্ধি যথেষ্ট ভাল পাব এইযোৰো আজি লাভ কৰিব আপোনালোকে 650 আপোনালোকৰ ওচৰত অন্য এটা যোৰা লৈ আহিছোঁ এইটো এটা যোৰা চাব পাৰে এইটো ষ্টক ক্লিয়াৰেন্স অফাৰ 650 টকাতে লাভ কৰিব ইমান ধুনীয়াকৈ চাওক কাপোৰযোৰ আছে গুণাৰ কাম কৰা আছে যথেষ্ট কোমল হয় কাপোৰযোৰ তাত লিপিট খাই থাকিব আৰু এইখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখন ওপৰলৈকে কাম কৰা থাকিব ইয়াতে অফাৰ বা ডিস্কাউণ্ট দি থকাৰ কাৰণে আপোনালোকে এই কাপোৰযোৰ 650 টকাত লাভ কৰিব আৰু এইযোৰ লৈ আহিছোঁ আপোনালোকৰ ওচৰত এইযোৰ চাব পাৰে এই ডিজাইনটো বিৰাট ধুনীয়া
আৰু এজুৰো বেলেগ বেলেগ ডিজাইন এজুৰো এনেকে গুটে গাত বুটা থাকিব এখন আছে ইয়াৰে মেখেলাখন মেখেলাখন ওপৰ লকে এনেকে কাম কৰা থাকিব লগতে ব্লাউজ পিস থাকিব সিম্পল আৰু কাপোৰটো পিন্ধি বিৰাত কোমল হয় আৰাম পাব এজুৰো আপোনালোকে 650 টকাত আজি লাভ কৰিব এজুৰো এজুৰো লৈ আছো এজু মুগা ৰঙৰ থাকিব চাও মুগা ৰঙৰ খুব ধুনীয়া এটা জুৰা আজিৰ কাৰণে হে 650 টকা গতিকে আজি বুকিং কৰক আপোনালোকে ফোন নাম্বাৰ দিয়া আছে আৰু এখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখনো আহল বহল থাকিব ওপৰ লৈকে কাম কৰা থাকিব আৰু কাপোৰটো মুগা ৰঙৰ থাকিব আৰু সৰু সৰু বুটা থাকিব আপোনালোকৰ ওচৰত আৰু এজোৰ লৈ আছো এইটো ডিজাইন এজোৰ আপোনালোকে 750 টকাত লাভ কৰিব এইটো কালাৰটো ধুনীয়া এজোৰ বগাত দেখাইছিলোঁ এইটো চকলেট কালাৰত দেখাইছোঁ এখন মেখেলাখন এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো আৰু এখন চাদৰখন আচলটো তেনেকৈ কাম থাকিব আৰু এযোৰ দেখাব লৈছোঁ এযোৰ চাব পাৰে এযোৰ চাওক এযোৰ এযোৰ মানে এইটো কালাৰো ধুনীয়া এযোৰ আপোনালোকে 750 টকাত লাভ কৰিব এখন চাদৰখন আৰু এখন ধুনীয়া ইয়াৰে মেখেলা আৰু ব্লাউজ পিচৰ হাতত অলপ ডিজাইন থাকিব কাপোৰটো পিন্ধি যথেষ্ট ভাল পাব আজিৰ কাৰণে আপোনালোকে এযোৰ 750 লাভ কৰিব অন্য এযোৰ লৈ আছোঁ এযোৰ চাব পাৰে ব্লু কালাৰ থাকিব এযোৰো আজি আপোনালোকে 750 টকাতে লাভ কৰিব বিৰাট ধুনীয়া হৈছে কালাৰটো পুৰা আকাশী ৰঙৰ থাকিব আৰু কাপোৰটো যথেষ্ট আহল বহল হয় পিন্ধি ভাল পাব ডিস্কাউণ্টটো দিয়াৰ কাৰণেহে আপোনালোকে এই মূল্যত লাভ কৰি আছে কাপোৰটোৰ গোটেই গাত এনেকৈ বুটা থাকিব আৰু আচলটো এনেকৈ থাকিব 750 অন্য এযোৰ লৈ আছোঁ এযোৰো 750 লাভ কৰিব এয়া চাওক ইমান ধুনীয়া কপাৰ কালাৰ কাপোৰ কাপোৰ কালাৰটো কপাৰ কালাৰ হয় আৰু এখন হৈছে ইয়াৰে মেখেলা ব্লাউজ পিচ আছে বিৰাট ধুনীয়া আপোনালোকে এযোৰ কাপোৰো আমাৰ পৰা 750 টকাত লাভ কৰিব অন্য এটা কালাৰ লৈ আহিছোঁ এইটো এটা চাব পাৰে এইযোৰো আপোনালোকে 750 টকাতে লাভ কৰিব ইয়াৰো কালাৰটো অলপ লাইট কালাৰ থাকিব এখন চাদৰ চাদৰখন এনেকুৱা থাকিব আৰু লগতে এইখন আছে ইয়াৰে মেখেলা মেখেলাখনো আহল বহল ধুনীয়া কালাৰটো ধুনীয়া গোটেই গাত ডিজাইন থাকিব 750 আপোনালোকে আজি লাভ কৰিব কি আপোনালোকৰ ওচৰত পিয়ৰ টচৰ অলপ হেভি ডিজাইনৰ দুটামান যোৰা দেখাম এইটো আছে পিয়ৰ টচৰ টচ বাই টচ বোৱা চিল্ক মাৰ্ক থাকিব যিহেতু পিয়ৰ টচৰ হয় আৰু গোটেই গাত এনেকৈ চকলেট ৰেড আৰু হোৱাইট বুটাৰ কাম কৰা থাকিব ইয়াত দেখিছে এইখন চাদৰখন এইটো আঁচলটো আৰু এয়া চাইডপতি গোটেই গাত এনেকৈ কাম কৰা থাকিব বুটা থাকিব এখন চাদৰখন আৰু এখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখনত এনেকৈ কাম কৰা থাকিব মেখেলাখনো এনেকৈ ওপৰলৈকে কাম থাকিব ইয়াত চাওক মেখেলাখন আৰু এইটো হৈছে ইয়াৰে ব্লাউজ পিচটো চিম্পল আৰু এইযোৰ কাপোৰ আজি ডিস্কাউণ্টতে লাভ কৰিব 7500 7500 টকাত আপোনালোকে এইযোৰ লাভ কৰিব অন্য এটা যোৰা লৈ আহিছোঁ এইটো আছে কপাৰ গুণাৰ কাম কৰা লতা ডিজাইন চেল বৰ্ডাৰ এযোৰ পিয়ৰ টচ বাই টচ বোৱা চিল্ক মাৰ্ক থাকিব যিহেতু পিয়ৰ টচৰ হয় আৰু তাতে লতা ডিজাইন এনেকৈ ফিক্স পাৰি ইয়াত চাওক গোটেই গাত কপাৰ গুণাৰ কাম কৰা আছে এখন চাদৰ আৰু এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনতো বুটাৰ কাম কৰা আছে আৰু লতা ডিজাইন আছে লগতে এইটো হৈছে ব্লাউজ পিচটো আহল বহল থাকিব আৰু কাপোৰযোৰ একেবাৰে ইউনিক ডিজাইন আৰু আপোনালোকে আজি এই কাপোৰযোৰ 7500 টকাত লাভ কৰিব অন্য এটা যোৰা লৈ আহিছোঁ এইটো যোৰা চাব পাৰে এইটো চিলভাৰ গুণা আৰু ৰাণী পিংক কালাৰ বুটাৰ কাম কৰা আছে আৰু এখন চাদৰখন আৰু চাইডপতি আছে ইয়াতে কাপোৰযোৰ সৰু সৰু বুটাৰ কাম কৰা আছে আৰু আঁচলটোত মাত্ৰ ডাঙৰ বুটা এক লাইন আছে গাটোত চিলভাৰ গুণা আৰু হোৱাইট বুটাৰ কাম কৰা আছে এখন হৈছে ইয়াৰে ধুনীয়া মেখেলাখন মেখেলাখনো যথেষ্ট আহল বহল ওপৰলৈকে এনেকৈ কাম কৰা থাকিব আৰু ব্লাউজ পিচটো চিম্পল থাকিব এই কাপোৰযোৰ আজি আপোনালোকে লাভ কৰিব 7000 টকাত এখন ডাইট টচৰ যোৰা এটা কালাৰিং ডাইট টচ এইযোৰ কালাৰিং ডাইট টচ কেনেকুৱা লাগিছে চাব পাৰে আপোনালোকে লেভেণ্ডাৰ কালাৰৰ হ'ব গোটেই গাত কাম কৰা আছে এয়া চাওক গোটেই গাত এনেকৈ ধুনীয়া কাম কৰা আছে এইখিনি কেচপাৰী ডিজাইন আছে আৰু গোটেই গাত এনেকৈ বুটা কাম কৰা আছে এখন চাদৰখন লগতে এখন আছে ইয়াৰে মেখেলা মেখেলাখন চাওক ওপৰলৈকে কাম কৰা আছে আহল বহল হ'ব আৰু এয়া চাইডপতি ছটা ব্লাউজ পিচটো চিম্পল থাকিব এযোৰ কাপোৰ আপোনালোকৰ কেনেকুৱা লাগিছে জনাব কাপোৰটো কালাৰটো ধুনীয়া
আৰু কেশপাৰি ডিজাইন আৰু কাপোৰযোৰ আজি আপোনালোকে এজোৰ লাভ কৰিব চাও ইমান ধুনিয়া কাপোৰযোৰ 6500 টকাত নেক্সট আপোনালোকৰ ওচৰত অন্য এটা জোৰা লৈ আছো এজোৰ এজোৰ চাব পাৰে স্কাই ব্লু কালাৰত ডাইট টছৰ জোৰা ইয়াতো ডিস্কাউণ্ট আছে 6500 টকা আজি লাভ কৰিব এখন চাদৰখন এনেকুৱা কাম কৰা থাকিব লগতে এখন হৈছে ইয়াৰে মেখেলা মেখেলাখন ওপৰলৈকে কাম কৰা থাকিব আৰু এখন চাদৰখন আৰু আঁচলটো তেনেকৈ ডিজাইন থাকিব যোৰা লৈ আছোঁ এইটো একেবাৰে ধুনীয়া মেহেন্দি কালাৰ জেতুকা পাতৰ নিচিনা কালাৰটো চাওক চকলেট কালাৰ আৰু হোৱাইট বুটাৰ কাম কৰা আছে এয়া আহল বহল হয় কাপোৰযোৰ গোটেই গাত সৰু সৰু বুটাৰ কাম কৰা আছে এখন হৈছে চাদৰখন আৰু এইখন হৈছে ইয়াৰে ধুনীয়া মেখেলাখন মেখেলাখনতো ওপৰলৈকে এনেকৈ কাম কৰা থাকিব ব্লাউজ পিচটো এনেকুৱা চিম্পল হ'ব গোটেই গাত কাম কৰা আছে চকলেট আৰু হোৱাইট বুটাৰ আৰু আঁচলটো এনেকুৱা ডিজাইন এইযোৰো আজি আপোনালোকে 6500 টকাত লাভ কৰিব আহিছোঁ অন্য এটা যোৰা এইটো আপোনাৰ চিলভাৰ গুণা আৰু গোটেই গাত মেহেন্দি বুটাৰ কাম কৰা আছে একেবাৰে নতুন ডিজাইনত বোৱা ডাইটছৰ যোৰা এয়া চাইডপতি এইখিনি লতা ডিজাইন আছে মেহেন্দি আৰু চিলভাৰ গুণা আৰু মাজত সৰু সৰু গোটেই ঘন ঘনকৈ বুটাৰ কাম কৰা আছে এখন চাদৰখন এখন আছে ইয়াৰে মেখেলা মেখেলাখনো যথেষ্ট আহল বহল ওপৰলৈকে এনেকৈ কাম কৰা আছে আৰু লগতে এইটো হৈছে ব্লাউজ পিচ চিম্পল আৰু গোটেই গাত ধুনীয়া কালাৰটো অলপ গ্ৰে কালাৰ টাইপ আৰু এইযোৰ আপোনালোকে 7500 টকাত লাভ কৰিব অন্য এটা যোৰা লৈ আছোঁ লতা ডিজাইনৰ ডাইটছ আৰু কালাৰ বিভিন্ন কালাৰ আছে আপোনালোকে চাবৰ বাবে ফোন নাম্বাৰ দিয়া আছে সেই নাম্বাৰটোত যোগাযোগ কৰিব এখন চাদৰখন চেল্ফ অৰ্ডাৰ লগতে এইখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখন ওপৰলৈকে কাম কৰা থাকিব আৰু ব্লাউজ পিচটো হ'ব চিম্পল আৰু এনেকৈ মেখেলাখনত গোটেই গাত কাম কৰা আছে চাদৰখন এনেকুৱা চাওক আৰু এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা 7500 লাভ কৰিব এতিয়া আপোনালোকৰ ওচৰত পাৰ্টি ৱেৰ যোৰা কেইটামান দেখাম এইটো চাওক মিক্স ছেটৰ যোৰা আৰু এয়া দেখাত পাটৰ কাপোৰ যেন লাগে কিন্তু পাটৰ কাপোৰ নহয় আৰু খুব ধুনীয়া হয় কাপোৰটো পিন্ধি ভাল পাব আপোনালোকে এখন চাব পাৰে এখন মেখেলাখন মেখেলাখন এনেকৈ কাম কৰা থাকিব লগতে ব্লাউজ পিচ থাকিব ব্লাউজ পিচটো এনেকুৱা হাতত খুব ধুনীয়া এটা ডিজাইন দিব পাৰিব এনেকুৱা ব্লাউজ পিচৰ হাতৰ ডিজাইন থাকিব হাতটো মানে বহুত ধুনীয়া লাগিব চিলালে যেতিয়া ব্লাউজটো চিলাব আৰু এইখন চাদৰখন ইয়াতো ডিস্কাউণ্ট আছে আজি আপোনালোকে এয়া কাপোৰ 1300 টকাতে লাভ কৰিব কিন্তু আজিয়ে বুকিং কৰিব কাৰণ মই আপোনালোকক জনাই দিছোঁ আমাৰ অনলাইন বুকিং হয় গতিকে যিমান পাৰে সোনকালে দেখাৰ লগে লগে বুকিং কৰিব পাৰিব এইযোৰ আজি 1300 টকাত লাভ কৰিব এনেকৈ আঁচলটোত অলপ চিম্পল লতা ডিজাইন আছে আৰু মাজত সৰু সৰু বুটা থাকিব এইটো এটা আছে এইটো বগা ৰঙত থাকিব ইমান ধুনীয়া লাগিব চাওকচোন ৰঙা মিনা কৰা আছে কপাৰ গুণাৰ মাজত ৰঙা মিনা কৰা লতা আৰু বুটাৰ কাম কৰা আছে এইখন চাদৰখন হ'ব আৰু এইখন হৈছে ইয়াৰে মেখেলাখন বগাত ৰঙা মিনা কৰা পিন্ধিলে পূৰা ধুনীয়া লাগিব আৰু জোৰোণত বিশেষকৈ এই কাপোৰযোৰ পিন্ধি গ'লে বেছি ভাল লাগিব এয়া মেখেলা আৰু এইটো হৈছে ব্লাউজ পিচৰ ডিজাইন ব্লাউজ পিচটোৰ হাতত এনেকৈ ধুনীয়াকৈ মিনা কৰা থাকিব আৰু এইযোৰ কাপোৰ আজি আপোনালোকে লাভ কৰিব মাত্ৰ 1300 টকাত চাব পাৰে ইমান ধুনীয়া কালাৰ চাওকচোন ইমান ধুনীয়া কালাৰ আৰু এয়া হৈছে মেখেলাখন লগতে এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটোৰ হাতত এনেকৈ ধুনীয়া ডিজাইন থাকিব ব্লাউজ পিচটো এনেকৈ ডিজাইন থাকিব চাদৰখন এইখন হ'ব কালাৰটো ইমান ধুনীয়া লাগিব চাওকচোন আপোনালোকক পিন্ধি দিওঁ আৰু এইযোৰ কাপোৰ আজি আপোনালোকে 1300 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত অৰেঞ্জ কালাৰ কমলা ৰঙৰ লৈ আছোঁ এখন চাদৰখন অৰেঞ্জ কালাৰ থাকিব বহুত ধুনীয়া লাগিব পিন্ধিলে চাওক কালাৰটো কিমান ধুনীয়া এখন চাদৰ আৰু এইখন আছে ইয়াৰে মেখেলা মেখেলা ব্লাউজ পিচতো হাতত ডিজাইন থাকিব আৰু এইযোৰ কাপোৰো আপোনালোকে আমাৰ পৰা লাভ কৰিব 1300 টকাত আপোনালোকৰ ওচৰত স্কাই ব্লু ডিপ স্কাই ব্লু কালাৰ এযোৰ দেখাইছোঁ এয়া চাওক এযোৰ মিক্সেড আৰু এইখন হৈছে ইয়াৰে চাদৰখনৰ আঁচলটো আৰু এইখন হৈছে মেখেলা আৰু এইযোৰ কাপোৰো আজি আমাৰ পৰা আপোনালোকে 1300 টকাত লাভ কৰিব ব্লাউজ পিচটোৰ এয়া এনেকুৱা পতি এটাও থাকিব লৈছোঁ কফি কালাৰ বহুতে বিচাৰি থাকে কফি কালাৰ এটা যোৰা দেখাম এয়া চাইড পতি আৰু এখন আছে চাদৰখন লগত এখন থাকিব মেখেলাখন মেখেলাখনো ধুনীয়া ওপৰলৈকে কাম কৰা আছে এনেকুৱা ধুনীয়া ডিজাইন আৰু এয়া চাদৰখন পিন্ধিলে বিৰাট ভাল পাব আপোনালোকে যথেষ্ট কোমল হয় কাপোৰটো আৰু এইযোৰ আপোনালোকে আজি 1300 টকাত লাভ কৰিব এইযোৰ লেভেণ্ডাৰ কালাৰত লৈ আহিছোঁ লেভেণ্ডাৰ কালাৰটো কিন্তু ইমান ধুনীয়া লাগিছে চাওকচোন আৰু এয়া হৈছে মেখেলাখন
লগতে এয়া হৈছে ব্লাউজ পিস হাতত এনেকে ধুনিয়া ডিজাইন থাকিব আৰু এখন আছে ইয়াৰে সাদৰখন যথেষ্ট আহল বহল থাকিব সাইড পটি থাকিব কালৰটো কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন এজোৰ কাপোৰ আজি আপোনালোকে লাভ কৰিব আমাৰ পৰা 1300 টকাত তো কবই নালাগে ইমান ধুনিয়া চাও মানে এটো গ্ৰে কালৰ সকলোৱে গ্ৰে কালৰ কাপোৰ বিচাৰি থাকে বা পেন্সিল কালৰ ইমান ধুনিয়া লাগিব পিন্ধিলে আৰু কাপোৰটো চাও যথেষ্ট ধুনিয়া হয় আৰামদায়ক হয় এখন সাদৰ লগতে কপাৰ গুনাৰ কাম কৰা আছে আৰু সৰু সৰু বুটা আছে ব্লেক বুটা আছে এয়া সাদৰখন লগত মেখেলাখন আৰু ব্লাউজ পিছটো এনেকৈ বহুত ধুনীয়া ডিজাইন থাকিব হাতত দিবৰ কাৰণে আৰু সাদৰখন চাওক ল'লে বিৰাট ভাল লাগিব আৰু এইযোৰ আজি আপোনালোকে লাভ কৰিব 1300 টকাত পাৰ্পল কালাৰ লৈ আহিছোঁ একেবাৰে কাঢ়া বেঙুনীয়া ৰঙত এযোৰ লৈ আহিছোঁ এযোৰ হৈছে কাঢ়া বেঙুনীয়া ৰঙত হালধীয়া বুটাৰ কাম কৰা আছে এই কালাৰটো ডিপ কালাৰ হয় ভালেই লাগে বাৰু পিন্ধিলে এখন চাদৰখন আৰু এখন আছে ইয়াৰে মেখেলাখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আছে ধুনীয়া কাপোৰযোৰ আৰু লগতে ইয়াৰে ব্লাউজ পিচটোৰ ডিজাইনটো হ'ব এইটো আৰু এযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব বিৰাট ধুনীয়া কাপোৰযোৰ আমাৰ পৰা লাভ কৰিব আপোনালোকে 1300 টকাত প্ৰিয় দৰ্শক আজি আপোনালোকক এইখিনি কালেকশ্যন দেখালোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে আপোনালোকে আমাৰ পৰা ল'ব পাৰিব অনলাইন বুকিং কৰিব পাৰিব বুকিং ফোন নাম্বাৰ দিয়া আছে স্ক্ৰীণত সেই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰিব আৰু যদি আপোনালোকে কেছ অন ডেলিভাৰী বিচাৰে তেতিয়াহ'লে আমাৰ ডিয়ামৰ শাখা অসমৰ সকলো ঠাইতে আছে ডিয়ামৰ শাখাৰ লগত আপোনালোকে যোগাযোগ কৰি কেছ অন ডেলিভাৰী ল'ব পাৰিব আৰু তাৰোপৰি আপোনালোকে আমাৰ প্ৰতিষ্ঠানত আহিও ল'ব পাৰিব প্ৰতিষ্ঠানখন আছে মঙলদৈ ডিয়ামৌ চিল্ক হাউচ আৰু জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰত আছে মঙলদৈ চাৰিআলি আৰু ক্লক টাৱাৰৰ ওচৰতে গতিকে আপোনালোকে আহিও মন পচন্দৰ কাপোৰ ল'ব পাৰিব ভাল লাগিল সমূহ দৰ্শকে ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।